Run. নমস্কাৰ, মই দীপশিখা। প্লিজ লাইক, শেয়াৰ এণ্ড ছাবস্ক্ৰাইব। থেংক ইউ। হাই ফ্ৰেণ্ডছ, আপোনালোকে চাগে ভাবিছে মই স্মাৰ্ট মুভ দীপশিখাৰ ভিডিঅ'ত কি কৰি আছোঁ। একচুৱেলি মই দীপশিখাৰ বায়েক, ষ্টেজ ষ্টাইলিষ্ট সংগীতাৰো বায়েক আৰু দীপশিখাৰো বায়েক। তো এই দুইজনীৰ মাজত আজি ভাবিছোঁ এটা চেলেঞ্জ কৰোঁ, দুইজনীৰ মাজত একদম পুৰা তাগ্ৰাহ চেলেঞ্জ আৰু। তো আপোনালোকেতো দেখেই তাহাঁত দুইজনীয়ে খানা বনাই বনাই আপোনালোকক দেখায়ে থাকে। চ' মই ভাবিলোঁ এটা খানাৰ চেলেঞ্জ বনাওঁ বুলি। খানা মানে অন্য নহয়, ৰুটি মেকিং চেলেঞ্জ। সিহঁতেতো ৰুটি বনায়ে থাকে ঘৰত। তো ভাবিছোঁ দুইজনীৰ মাজত কোনজনীয়ে সবচে ধুনীয়া গোল ৰুটি বনায়, আৰু সেই যিজনীয়ে সংগীতাই হওক বা দীপশিখাই হওক, যিজনীয়ে সবচে ধুনীয়া ৰুটি বনাব নহয় তাইক মই একদম ধুনীয়া গিফ্ট এটা দিম। আৰু কেনেকুৱা হ'ব, কি হ'ব, সেইটো আপোনালোকক দেখাই আছোঁ। ব'লচোন তাহাঁত দুইজনী কি কৰি আছে, কেনেকৈ কৰি আছে, আৰু ময়ো চেলেঞ্জটোৰ কাৰণে তাহাঁতক তৈয়াৰ কৰোঁ। তাহাঁতি কৰে নে নকৰে বা আকৌ চেলেঞ্জটো ন, আকৌ মই ৰুটি বনাবলৈ দিওঁ, তাহাঁতি বনায় নে নবনায়, তো ব'লকচোন চাওঁগৈ ব'লক। আৰু সেই কম্পিটিশ্যনটো মই কেনেদৰে কৰোঁ, কিদৰে কৰোঁ, আহক চাই থাকোঁ। এই ৰিজাল্টটো পাবলৈ আপোনালোকে শেষলৈকে চাই থাকিব লাগিব, কিন্তু কেনেকুৱা হয় কি হয়, অ' ইহঁত দুজনীৰ মাজত কোন জিকিব কোন হাৰিব, তা সেইটো আপোনালোকে চাবলৈ হ'লে একে শেষলৈকে ভিডিঅ'টো চাব লাগিব। তেতিয়াহ'লে ব'লকচোন ষ্টাৰ্ট কৰোঁ আমাৰ এই ভিডিঅ'টো। চ' মই এতিয়া আটাটো মাৰি দিওঁ। আইঅ' হ'ব নেকি, কিমান আৰু ফটো উঠি নাথাকো আৰু। আৰু তোমাৰ নতুন মোবাইল পাইছো, দুখনমান ফটো নুঠিলে তোমাৰ মোবাইলটো শুভা কেনেকে বাঢ়িব বাৰু কচোন। এনেকে নহ'ব, এতিয়া মই তোমালোক দুগৰাকী মানে দীপশিখা আৰু তোমালোকৰ মাজত এটা কম্পিটিশ্যন কৰিম বুলি ভাবিছো। কম্পিটিশ্যন ৰবা দেই, মোৰ এটা কম্পিটিশ্যন কৰিবি যদি মই কৰিম। নো নো, মেকআপৰ কম্পিটিশ্যনত জানো যে তুমিয়ে উইন হবা, দীপশিখা মানে ইমান হেৰি নহ'ব পাৰে, কিন্তু এতিয়া মানে সেয়া কম্পিটিশ্যন নহ'ব, যিটো দুয়োগৰাকীয়ে জানে কিন্তু কোনগৰাকী বেছি পাৰফেক্ট, তেনেকুৱা কম্পিটিশ্যন এটা কৰিম বুলি ভাবিছো। কি কম্পিটিশ্যন? খানা বনোৱা কম্পিটিশ্যনেই হয় এতিয়া। এইটো দেখিছা, আটা, এইটো আটাটো দেখিছা, তো এই আটাটো ৰবা, দীপশিখাকো মাতি আনো, ৰবাচোন দেই, ৰখি থাকা ইয়াতে। এই দীপশিখা কি কৰি আছা? সংগীতা আৰু তোমাৰ মাজত এটা বিৰাট মজা আৰু ইণ্টাৰেষ্টিং কম্পিটিশ্যন এটা কৰি আছো। এতিয়া এনেই আৰু ইউটিউবৰ এটা কম্পিটিশ্যন, ব'লাচোন চাওঁ কি কৰা দুইজনীয়ে কি কৰিছা। চ' এতিয়া ইহঁত দুইজনীৰ মাজত এটা কম্পিটিশ্যন হ'ব, আৰু কৈছোৱে নহয় আপোনালোকৰ মাজত কি কম্পিটিশ্যন হ'ব, ৰুটি বেলা কম্পিটিশ্যন। দুইজনী মাথা কৰক, কিন্তু কৰিব মন গৈছে আৰু এটা ফূৰ্তিও লাগে দিয়া। আচলতে কি কথা জানে, বায়ে নহয় ঘৰত ৰুটি বনাব লাগে, সেইকাৰণে আমাৰ কম্পিটিশ্যনত আমাৰ দুইজনীকে বনোৱাইছে। এতিয়া মোৰ বাকী বস্তু চব বনাই থোৱা আছে, চ' ৰুটি বনাবলৈহে বাকী আছে। ৰাতি আমি সকলোৱে ৰুটি খাওঁতে এজনী দিলে ভাল নালাগিব, তো দুইজনী কেনেবা কেনেবা ৰুটি বনাই, ৰুটিও মোৰ বেলা হৈ যাব আৰু লগতে কম্পিটিশ্যনো হৈ যাব। চ' চাওঁ আজি দীপশিখা আৰু সংগীতাৰ মাজত কোনজনীয়ে ধুনীয়া ধুনীয়া গোল গোল ৰুটি বনায়। মইতো গোল নহয়, মোৰো গোল হয়, ৰুটি গোল হয়, খাব পৰা হয় বা গোল নহয়। চ' বায়ে আজি ফেক্টৰটো লগাইছে গোল, সেইটো বেছিয়ে ডাঙৰ কথা। আজি একদম মই কৈছো পূৰ্ণিমাৰ দৰে ধুনীয়া গোল গোল ৰুটি লাগিব, আৰু কোনজনীয়ে বনাব পাৰিব তাইকে মই এটা ধুনীয়া গিফ্ট দিম। আৰু গিফ্টটো তোমালোকৰ লাষ্ট গিফ্ট তুমি মোকেই দিবা, ভালেই হ'ব খাবলে, হ'ব পাৰে দীপশিখাও হ'ব পাৰে, সংগীতাও হ'ব পাৰে, যোনজনীয়ে ভালকে একেবাৰে থালখনৰ নিচিনা থালকেইখনত বেলিব লাগিব, দুখন থাল লাগিব যে বা
সো আর হরু থাল হলে হরু হব মই ডাঙৰ থাল দি দিছো তাতে বেলিব লাগিব আজি জনিয়ে গুল হব আজি আমি খাবলে পাম খাবলে তো নিও পাবি দুই খলা পাবি গুল হলে চাই আমার লাভ হই কিন্তু জি হলে গুল খান মন খাম আর মুখৰ নিচিনা গুল মুখৰ নিচিনা গুল গুল ৰুটি লাগিব সঙ্গে আমি আজি পিছে সংগীতা আর মই বাৰু একসেপ্ট কৰিছো দুজনে কৰিম বুলি বাট কব লাগিব ৰুটি সবচে গুল হয় আমাৰ বাৰ হাতত বাহাতে ডাঙৰ মানে এনেকুৱা লাগে চন্দ্ৰমাতে একদম পূর্ণিমাৰ জোনকে হয় ডাঙৰ মোৰ হাতৰ ৰুটিখন মানে কিং চাইজ ৰুটি বুলি কয় ইহঁতি সিহঁতে এখন দেখিলে দুখন খাব নোৱাৰে মোৰখনৰ সমান ডাঙৰ নালাগে বাৰু নোৱাৰো কৰিব নোৱাৰাও মোৰতো এখন থালৰ নিচিনা ডাঙৰে হৈ যায় ৰুটিখন কিন্তু বাহিৰে ওলাই যায়গে ভুল কৰোঁতে কৰোঁতে চ' সিমান ডাঙৰ নালাগে বাৰু তোমালোকৰ চাইজৰ খালি মোক ভুল লাগিব মোৰ চাইজৰ যদি হয় তেতিয়া ডেফিনেটলি হ'ল পটাপট পটাপট ৰুটি বনাই আছে দেই কোনোবা আজি দেখিছো মোৰ গুল নহৈছে কোনোবাই দেই গুল নহৈছে চেপটি এটা লৈ পেলাই মই কাটিয়ে দিছো পাইছো বাতি এটা আনিলো নে বাতি এটা আনিলো বাতিলে গম পাব থাল এখন এখন নেকি নাই চিটিং কৰিব নোৱাৰো নাই কৰা চিটিং একদম নাই কৰা চাচা লুকাই গৈছে চিৰিয়াছিলে হৈছে আৰু মই নোৱাৰিছো মেলিব চেষ্টা কৰা নে মই থাল এখন লৈ লওঁ এনেই গুলেই হৈছে এইটো চাইড গুলেই হৈছে আৰু নোৱাৰো দেই মোৰ ফাইনেল হৈ গৈছে চ' এনেও সংগীতাই ইমান গুল ৰুটি বনাব নোৱাৰে মই জানো মোৰ বিশ্বাস আছে সেইটো পৰা মই জিকিম চ' মোৰ ৰুটি সেইটো চ' ইয়াতে থওঁ কাৰণ কি নহ'লে ভাবিব পাৰে জিকিম বুলি মোৰ ৰুটি ইয়াতে আছে কিন্তু সংগীতাক নেদেখুৱাকৈ খালে নহ'লে নেক্সট আহে সংগীতা আহা আটাটোৰ চাইজটো মই নিজে লৈ লৈছোঁ ভালদৰে এনে একেবাৰে এই আটা বেলা কামটো ঘৰতো সদায় মায়ে কৰে অ নহয় মই বেলু বাৰু তোমাৰ ৰুটি দেখোন পুৰা ঘূৰণীয়া হৈছে এনেই নাই ইমান সোনকালে নজৰ হ'ব যাবা দেই মানুহে নাই নাই নহ'ব দেই গুল হ'লে নহ'ব আলটিমেটলি বনালো আৰু এখন হল দীপশিখা এখন হল সংগীতা নাই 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 এখন হল সংগীতা এখন হল দীপশিখা হৈ গল ৰুটি ৰুটি কম্পিটিশ্যন তোৰ ৰিজাল্ট দিব ওলাইছো দেই আৰু গিফ্ট কৰা খাতো আৰু এখন মোৰ আছিলে কিন্তু এপিনে আহক চবে কেমেৰা এপিনে আহক এয়া দেখিছে নহয় দীপশিখা ৰুটিখন অকমান এইপিনে বেয়া হৈছে দেই এইপিনে এইপিনে জিকি গৈছে আৰু স্মাৰ্ট মুভ সংগীতাও জিকিলে হয় এইখনতে খেলি মেলি লাগি গল আৰু মানে বস্তুটো মানে
ৰুটি ভিতৰত সংগীতা আছে দীপশিখা হাৰিলে আগ দেই এতিয়া মই চাব গিফ্ট কি দি আছো দেখাই আছো দেই বটা বিতৰণী অনুষ্ঠানত দুগৰাকীৰ ভিতৰত কোনগৰাকী জিকিলে আপোনালোকে হয়তো গম পাইছে আৰু দীপশিখালে বেয়াই লাগে ইমান ধুনীয়া ফুলি এযোৰ আনি দিছো ভাবিছিলো দীপশিখাক দিম বুলি এতিয়া আৰু সেই ষ্টাইলিষ্ট সংগীতাই ল'ব আৰু ফুলিযোৰা আশাতে এনেওতো তাই ফুলি চুলি ভালেই পায় চ' এই ফুলিযোৰা আশাতে তাই ৰুটি গোল হৈ গ'ল আনকালে নহ'লেও অলপ দেৰি পাছত নহ'লেও চাগে এতিয়া ৰুটি গোল অ' আজি উইনাৰটো ডিক্লেয়াৰ কৰিলো কেনেকুৱা লাগিলে কি লাগিলে সকলোৱে কমেণ্টত ক'ব এনেকৈ চাই থাকিব ছাপৰ্ট কৰি থাকিব দীপশিখা চ' এতিয়া বাই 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 বাই